গুড মৰ্ণিং এভৰিৱান। ৰাতিপুৱাই ভাত মানে অসমীয়া মানুহৰ ভাতটো প্ৰধান খাদ্য নহয় জানো। ভাত খোৱাৰ পাছত টেবলেটটো খাই ল'লোঁ। দুপৰীয়া হ'লোঁ, পিছবেলা শুই উঠি মোৰ ভোক লাগিলে নহয়, লগালগ গৈ বাওঁহাতেৰে মেগী বনাইছোঁ, গম পাইছেনে। তাতে আজি বতৰটো বৰষুণ দি আছিলে ৰাইজ। বৰষুণৰ লগত হট মেগী আৰু ৰেইন ভিউ, কি ধুনীয়া কম্ব। মানে বৰষুণ, মেগী আৰু মনটো একদম ৰিলেক্স ফিল হৈছে গাইজ। তাৰপিছত গ'লোঁ ভিতৰলৈ। বিচনাখন অলপমান খেলি মেলি হৈ আছিলে, সেইকাৰণে হাতত মই বেল্ট পাত মাৰি লৈ কাম কৰাত লাগিলোঁ। বেল্ট পাত এইকাৰণে মাৰিছোঁ যে মই যি টি বস্তু সোঁহাতেৰে দাঙি নেপাওঁ আৰু যাতে আকৌ মোৰ হাতখন ভাগি নাযায়। অকণমান শুই ল'লোঁ, কাৰণ মোৰ অকণমান উঠি থাকিলে বিষায়, মই বেছি দেৰি উঠি থাকিব নোৱাৰোঁ। তাৰপিছত যিমানখিনি পাৰোঁ সিমানখিনি কৰিলোঁ। মা আহিলে, মাৰ হাতত এটা পাৰ্চেল আহিলে, যোনটো মই মাক লৈ আনিবলৈ কৈছিলোঁ। বাকী মই তোমাৰ পৰি আজিলৈ বিদায়।